উজনি অসমত অবস্থিত কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ বিভিন্ন অধ্যয়ন কেন্দ্ৰৰ পৰা অহা চেণ্ট্ৰেল ইনচাৰ্জসকল আৰু কোৰ্ডিনেটৰসকল মই সকলোকে কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ আজি ষ্টুডিঅ'ৰ মজিয়াৰ পৰা আপোনালোকক আজি এই সভালৈ মই আদৰণি জনাইছোঁ মই নিজে যাব পৰা নাই বিশেষ এংগেজমেণ্ট থকাৰ কাৰণে তথাপিও এই সভালৈ সকলো কেইজন আহিছে গতিকে মই সকলোকে পুনৰবাৰ এই সভালৈ মজিয়ালৈ আপোনালোকক আদৰণি জনালোঁ আৰু মোৰ আন্তৰিক অভিনন্দন জনালোঁ আমাৰ এই সভালৈ বিশ্ববিদ্যালয়ৰ তিনিজন ছিনিয়ৰ অফিচাৰ গৈছে ডক্টৰ মাধৱ শৰ্মাৰ নেতৃত্বত আমাৰ ডক্টৰ ৰূপজ্যোতি চৌধুৰী ডিন একাডেমিক ডক্টৰ হিতেশ ডেকা ডিন ষ্টাডি চেণ্টাৰ তেখেতসকলে আপোনালোকৰ লগত বিতংভাৱে আজি সভাৰ বিভিন্ন কাৰ্যসূচী বিতংভাৱে আলোচনা কৰিব আৰু এই সভাখন বিশেষকৈ আহ্বান কৰা হৈছে যে আমি কোৱালিটি ইম্প্ৰুভমেণ্টৰ কাৰণে কি কৰিব পাৰোঁ এটা কথা মই আপোনালোকক আৰম্ভণিতে কৈছোঁ যে বিশ্ববিদ্যালয় আজি যি পৰ্যায়ত অৱস্থিত হৈছেহি এই সকলোখিনি কাৰণে ক্ৰেডিট বিশ্ববিদ্যালয়ৰ যিখিনি আমাৰ শিক্ষক কৰ্মচাৰী আছে তাতোতকৈ মই দিব খুজিছোঁ অসমৰ বিভিন্ন ঠাইত অৱস্থিত যিকেইটা ষ্টাডি চেণ্টাৰৰ ইনচাৰ্জ আৰু কোৰ্ডিনেটৰসকল আৰু লগতে কাউঞ্চিলাৰসকলক কাৰণ আপোনালোকৰ সহায়ৰ বাবেহে আপোনালোকৰ বিভিন্ন কষ্টৰ যোগেদিহে ইউনিভাৰ্চিটিয়ে বৰ্তমান এই অৱস্থাত উপনীত হ'ব পাৰিছে বৰ্তমান আমাৰ 70,000তকৈও অধিক শিক্ষাৰ্থী আমাৰ বিশ্ববিদ্যালয়ত আছে আমি প্ৰায় 60টা বিভিন্ন প্ৰগ্ৰাম কৰিছোঁ গতিকে এইখিনিতে আমাৰ এটা কথা আহে সদায় আমি যিবিলাক প্ৰগ্ৰেম কৰিছোঁ যিবিলাক শিক্ষাৰ্থীক যি শিক্ষাদান কৰিছোঁ আমি শিক্ষাৰ মানদণ্ড ৰাখিব পাৰিছোঁনে নাই আৰু এই সম্পৰ্কে আজি এই মিটিংখনত আপোনালোকৰ লগত আমাৰ অফিচাৰসকলে আলোচনা কৰিব শিক্ষাৰ মানদণ্ডৰ বাবে মই খালি দুটামান কথা থূলমূলকৈ আপোনালোকক ক'ব বিচাৰিছোঁ যে আমি যদি মানদণ্ড ৰাখিবলগীয়া হয় তেতিয়াহ'লে কিছুমান এডমিশ্যনৰ আগৰ কিছু পোষ্ট এডমিশ্যন এডমিশ্যনৰ আগৰ যিবিলাক আছে প্ৰি এডমিশ্যন কাউন্সেলিং আৰু এডমিশ্যনৰ পিছৰ যিবিলাক পোষ্ট এডমিশ্যন কাউন্সেলিং সেইবিলাকৰ ক্ষেত্ৰত ষ্টাডি চেণ্টাৰে এটা বিশেষ ভূমিকা গ্ৰহণ কৰিবলগীয়া আছে আৰু যেতিয়া পোষ্ট এডমিশ্যন কাউন্সেলিঙৰ কথা আমি কওঁ যে তেতিয়া প্ৰথম দিনাই আমি এটা বিচাৰোঁ যে প্ৰথম ক্লাছ হোৱাৰ দিনাখনে সকলো শিক্ষাৰ্থীকে একেলগে এটা ৰুমত মাতি আনি তেখেতসকলক এটা ইণ্ডাকশ্যন প্ৰগ্ৰেম দিব লাগে যে ছাত্ৰ ছাত্ৰীসকলৰ শিক্ষাৰ্থীসকলৰ কি কি কৰ্তব্য হ'ব কি কি কৰিব লাগিব তেওঁলোকে কেনেকৈ ক্লাছ এটেণ্ড কৰিব লাগিব কেনেকৈ কাউন্সিলিং ক্লাছ এটেণ্ড কৰিব লাগিব আৰু ঠিক সেইদৰে সেইদৰে যিখিনি আমাৰ কাউন্সিলাৰ আছে তেওঁলোককো এটা আমাৰ চেণ্টাৰ ইনচাৰ্জ আৰু কোৰ্ডিনেটৰ এটা ইণ্ডাকশ্যন বুলি মই কোৱা নাই আলোচনাৰ জৰিয়তে তেখেতসকলক বুজাই দিব লাগে যে তেখেতসকলে কি কি কৰিবলগীয়া হ'ব পাৰে কাৰণ আমাৰ শিক্ষাৰ্থীসকলৰ কিছুমান এক্সপেক্টেশ্যন থাকে সেই এক্সপেক্টেশ্যনখিনি যাতে ষ্টাডি চেণ্টাৰে ফুলফিল কৰিব পাৰে আৰু তাৰ কাৰণে যিখিনি লাগে আমি ইউনিভাৰ্চিটি ফালৰ পৰা আমি ছাপৰ্ট দিব লাগিব আমি ছাপৰ্ট দিওঁ আৰু আমাৰ ছাপৰ্ট হিচাপে আমি যিবিলাক ষ্টাডি মেটেৰিয়েল পৰা আৰম্ভ কৰি দিয়াৰ পৰা আৰম্ভ কৰি আমি যিবিলাক মাল্টিমিডিয়াৰ কাৰণে আমি যিবিলাক ব্যৱস্থা কৰিছোঁ সেইখিনি যাতে ছাত্ৰ ছাত্ৰীসকলে পায় কাউন্সিলাৰসকলে জানে সেই সম্পৰ্কে মই আপোনাৰ সকলোকে সকলো ষ্টাডি চেণ্টাৰৰ ইনচাৰ্জ আৰু কোৰ্ডিনেটৰসকলক মই মোৰ ফালৰ পৰা আহ্বান জনাইছোঁ এতিয়া এটা কথা হৈছে যে আমি যেতিয়া কোৱালিটিৰ কথা কওঁ আমি চাব লাগিব যে আমাৰ উইকনেছ ক'ত ক'ত আমি আমাৰ ষ্ট্ৰেংথ জানো কিন্তু আমাৰ উইকনেছবিলাক ক'ত ক'ত আমি চালি বাৰি চাব লাগিব এইখিনিতে আমি কিছুমান নজনা কথা নতুনকৈ জানিবলৈ পাৰিছোঁ যে আমাৰ ইউনিভাৰ্চিটিখনে যেনেকৈ আপোনালোকৰ কলেজবিলাকে নেকৰ দৰে এছেছমেণ্ট কৰে নেকৰ দৰে এছেছমেণ্ট কৰে আমি ইণ্টাৰনেশ্যনেল অৰ্গেনাইজেশ্যন কমনৱেলথ লাৰ্ণিঙৰ জৰিয়তে আমি আমাৰ ইউনিভাৰ্চিটিৰ এছেছমেণ্ট কৰাইছোঁ তেওঁলোকে একক্ৰিডিটেশ্যন দিব আৰু ইতিমধ্যে এই সম্পৰ্কে যেতিয়া আমি এছেছমেণ্ট কৰিলোঁ আমি কিছুমান আমাৰ নিজৰ উইক পইণ্টৰ কথাও গম পাইছোঁ গতিকে সেই উইক পইণ্টখিনি উইকনেছখিনি আমি দেখিছোঁ কিছুমান ইউনিভাৰ্চিটিৰ কাৰণে কিছু উইকনেছ আছে আৰু কিছুমান ষ্টাডি চেণ্টাৰৰ কাম কাজৰ কাৰণে উইকনেছ আছে গতিকে এই গোটেইখিনি মই এই অডিঅ' বিষয়লৈ তৈয়াৰী কৰিব খোজা নাই আমাৰ যিকেইজন অফিচাৰ গৈছে তেখেতসকলে আলোচনা কৰিব আলোচনা কৰি কেনেকৈনো আমি এটা সুস্থ পৰিৱেশত যাতে আমি এটা
কোৱালিটি এডুকেশ্যন ছাত্ৰ-ছাত্ৰীসকলক দিব পাৰোঁ সেই সম্পৰ্কে আপোনালোকে এটা বিবেচনা কৰি আপোনালোকে কি কৰিলে ভাল হয় সেই সম্পৰ্কে এটা থিৰাং ব্যৱস্থা লওঁ বুলি ভাবোঁ। আপোনালোকৰ আমি যদি ভিডিঅ' লিংক পাওঁ, আমি ভিডিঅ' লিংকৰ জৰিয়তে পুনৰবাৰ আপোনালোকৰ লগত কিছু পিছলৈ 2-3 বজাৰ সময়ত পুনৰবাৰ যদি আমি ভিডিঅ' লিংক পাওঁ তেতিয়াহ'লে পুনৰ আপোনালোকৰ লগত আমি আকৌ এবাৰ কথা পতাৰ সুবিধা ল'ব পাৰিম বুলি আশা কৰিলোঁ। এইখিনিকে কৈ আমাৰ নতুনকৈ ৰেজিষ্টাৰ ৰজত বৰণ মহন্ত, যিজন আমাৰ আগতে 5 বছৰ ৰেজিষ্টাৰ আছিলে, তেখেতে চৰকাৰী চাকৰি ইস্তফা দি পুনৰবাৰ আমাৰ ইয়াত ৰেজিষ্টাৰ হিচাপে জইন কৰিলে আজি প্ৰায় এমাহমানৰ আগতে। তেখেতকো আপোনালোকে এই প্ৰগ্ৰেমৰ জৰিয়তে পাব। এইখিনিকে কৈ যাতে এই গোটেই আজি দিনটোৰ আলোচনা যাতে সুফল হয়, আমি এটা কোৱালিটিৰ কাৰণে এটা বিশেষ পদক্ষেপ ল'ব পাৰোঁ, এইখিনিকে কৈ মই সকলোকে মোৰ আন্তৰিক অভিনন্দন জনাই সামৰণি মাৰিলোঁ। আপোনালোক আটাইকে নমস্কাৰ জনাইছোঁ। ইতিমধ্যে মাননীয় উপাচাৰ্য মহোদয়ে আপোনালোকক তেখেতৰ ক'বলগীয়াখিনি আপোনালোকক ক'লে। এতিয়া আজি এইটো মই আচলতে তেখেতে কোৱাৰ পিছত আপোনালোকক আকৌ এবাৰ কোৱাৰ প্ৰয়োজন নাছিল, কিন্তু তেখেতে যিহেতু উল্লেখ কৰিলে যে মই ইতিমধ্যে চৰকাৰী চাকৰি বাদ দি আহি এই বিশ্ববিদ্যালয়ত পুনৰ যোগদান কৰিলোঁহি, আৰু আচলতে মই আপোনালোকক আপোনালোকৰ মাজত আজি সোঁ শৰীৰে দুআষাৰ ক'বলৈ পোৱা হ'লে সুখী হ'লোহেঁতেন, কিন্তু বিশেষ কৰ্তব্যৰ তাগিদাত যাব নোৱাৰিলোঁ, তাৰ বাবে দুঃখিত। ইতিমধ্যে উপাচাৰ্য মহোদয়ে যি কথা ক'লে যে এতিয়া আমি আচলতে আমি এই বছৰটোত আমাৰ বিশ্ববিদ্যালয়ৰ দ্বাৰা আমি আমাৰ যিকেইটা অধ্যয়ন কেন্দ্ৰ আছে তাৰ জৰিয়তে আমি যি শিক্ষা প্ৰদান কৰি আহিছোঁ, সেই শিক্ষাৰ মান সম্পৰ্কে আমি অকণমান পুনৰীক্ষণ কৰি চোৱাৰ প্ৰয়োজন বোধ কৰা হৈছে, আৰু সেই মান নিশ্চয়তা কৰাৰ কাৰণে আমি বিশেষ পদক্ষেপ লোৱাৰ প্ৰয়োজন হৈছে। আৰু সেই সম্পৰ্কে আচলতে আপোনালোকক বিতংভাৱে ক'বৰ কাৰণে আপোনালোকৰ মাজত আজি তাত উপস্থিত আছে অতি অভিজ্ঞ আমাৰ ডক্টৰ মাধৱ শৰ্মা ছাৰ, তাৰ উপৰিও তাত আমাৰ ডিন ষ্টাডি চেণ্টাৰ ডক্টৰ হিতেশ ডেকা তেখেতো আছে, তাৰ উপৰি আমাৰ ডিন একাডেমিক তেখেত এজন অতি অভিজ্ঞতাৰে পুষ্ট বিশেষকৈ শিক্ষাৰ ক্ষেত্ৰত ডক্টৰ অৰূপজ্যোতি চৌধুৰী আপোনালোকৰ মাজত আছে। তেখেতসকলে আপোনালোকক এই সম্পৰ্কে বিতংকে আপোনালোকক ক'ব, আৰু আমিও এইটোও জানো যে আপোনালোক এই সম্পৰ্কেও সমানে সচেতন, আমি যিমান সচেতন আপোনালোক তাতকৈ কম সচেতন নহয় বুলি মই নাভাবোঁ, আপোনালোক সমানেই সচেতন। খালি আমাৰ মাজত প্ৰয়োজন হৈছে যে আমি এক আমাৰ কৰ্ম আঁচনি প্ৰস্তুত কৰা, আৰু সেই সম্পৰ্কে আজি আপোনালোকৰ মাজত বিতংকে তেখেতসকলে আলোচনা কৰিব। মই নকলে অৱশ্যে দুখে চুব, সেইটো হ'ল যে আজি আজিৰ এই ছেমিনাৰখনত, এই ৱৰ্কশ্বপ বা ছেমিনাৰত আগভাগ লৈছে মৰাণ কলেজে, বিশেষকৈ মৰাণ কলেজৰ আমাৰ যি সমন্বয়ক আছে আমাৰ তেখেত প্ৰফেচাৰ দত্ত, গতিকে তেখেতক যদি আমি আমাৰ ফালৰ পৰা কৃতজ্ঞতা নজনাওঁ, আৰু তাৰ উপৰিও আমাৰ মৰাণ কলেজৰ আমাৰ যিটো অধ্যয়ন কেন্দ্ৰ তাৰ যিজন অধ্যক্ষ আচলতে তেখেতকো যদি আমি আমাৰ ফালৰ পৰা যদি আমি কৃতজ্ঞতা নজনাওঁ তেনেহ'লে দুখে চুব। গতিকে মই এই সুযোগতে তেখেতসকলকো কৃতজ্ঞতা জনালোঁ আৰু তেখেতসকলে আগভাগ লোৱাৰ কাৰণে, আৰু লগতে কৈ থওঁ যে আমাৰ আজিৰ অনুষ্ঠানটোৰ এই ছেমিনাৰটোৰ বিশেষকৈ এটা বেছি আৰু অনুভৱ কৰা হৈছে এইটোৱে যে আপোনালোকে জানে যে অলপতে কমনৱেলথ অফ লাৰ্ণিঙৰ ফালৰ পৰা আমাৰ ইয়াত যিটো তেওঁলোকৰ যিটো ৰিভিউ এণ্ড ইম্প্ৰুভমেণ্ট মডেল, সেইটোৰ কাৰণে আমাৰ বিশ্ববিদ্যালয়খনক তেওঁলোকে আচলতে বাছি লৈছে, আৰু অলপতে তেখেতসকলৰ ফালৰ পৰা এক্সটাৰ্নেল ভেৰিফায়াৰ আহি আমাৰ বিশ্ববিদ্যালয়ত আজি কেইবামাহজোৰা এটা ৰিভিউৰ এক্সাৰচাইজ হৈ গৈছে, যিটোত আমাৰ বিশ্ববিদ্যালয়ে আমি ইতিমধ্যে প্ৰদান কৰি অহা আমাৰ শিক্ষাৰ মান কেনে আৰু ইয়াৰ দ্বাৰা কিমান উপকৃত হৈছে গোটেই যিসকল ইয়াৰ লগত জড়িত ষ্টেক হোল্ডাৰ বুলি কয় তেওঁলোকৰ নিজৰ তেওঁলোকৰ টাৰ্মিনলজিত,
গতিকে তেখেতসকল কিমান উপকৃত হৈছে সেই সম্পৰ্কে পৰীক্ষা আহি বিচাৰ কৰি চোৱাৰ কাৰণে এক্সটাৰ্নেল ভেৰিফায়াৰ কমনৱেলথ অফ লাৰ্ণিঙৰ পৰা তেখেতো আহিছিল প্ৰফেচাৰ ভেংকা তেখেত কৃষ্ণাই বিশ্ববিদ্যালয়ৰ উপাচাৰ্য আৰু আমাৰ আজি কেইবামাহ জোৰা এইটো এটা এটা ইতিমধ্যে অনুশীলন ইয়াত হৈ গৈছে সেই সম্পৰ্কেও আপোনালোকক আমাৰ যিসকল তাত বিশ্ববিদ্যালয়ৰ ফালৰ পৰা শ্ৰদ্ধেয় যিসকল সমল ব্যক্তি আছে তেখেতসকলে আপোনালোকক এই সম্পৰ্কে নিশ্চয় এটা আভাস দিম মই আপোনালোক আটাইকে এই আজিৰ এই আলোচনাত এই ছেমিনাৰত অংশগ্ৰহণ কৰিবলৈ অহাৰ বাবে আপোনালোক আটাইকে আদৰ সম্ভাষণ জনাইছোঁ আৰু আশা কৰিছোঁ যে এই ছেমিনাৰ ফলপ্ৰসূ হ'ব।